আহিছে কেতু পয়সা দি কিনিব নালাগে যেটো সম্মান বা যিখিনি এই পৰিবেশটো বহি থাকি যেটো নৃত্য চালো আমি সেই নৃত্যটো চাই যিখিনি ভাল লাগিছে সেইখিনি পয়সা দি কিনি চাব নোৱাৰি বা পয়সা দি মাতি আনিলেও কিন্তু সেই অনুভৱটো নহয় গতিকে খুব ভাল লাগিছে যে আমাৰ ভিৰত আমাৰ বতৰ দবাত ইমান ধুনীয়া কলা সংস্কৃতি আমি অসমীয়া জাতিটো এনে বহুত চহকী প্রতিটি জাতি জনগোষ্ঠী কিমান ধুনীয়া ধুনীয়া কলা সংস্কৃতি আছে পৃথিবীর কত নাই বহু জনগোষ্ঠীয়ে কিমানখিনি ধুনীয়া ধুনীয়া বা গ্রুমবার পর আদি করে কিমান বহু কলা সংস্কৃতি আছে যেটা থিয়েটার করব গেছিল বা কোকরাঝার ফুটকি বাড়ি বলে জায়গাটা আছে শেষের দিনে মোর এনেকটা অনুভব লই আইসো যেতিয়া ঘরের পর যাবলে ওলাই আইসি গোটে ছোৱালীবিলাক আছে সোতালখনত আর হাতত এখন এখন আয়নায় লই আহিছে আর মোক পিন্ধাইছে মোৰ গাড়ীখন আগে আগে চলি গৈছে মোৰ খোজকাঢ়ি সকলো গাঁৱৰ মানুহে মোক আগবঢ়াই লৈ গৈছে আৰু সেইদিনা মোৰ চকুৰ পৰা চকু পানী আছিলে মই তেওঁলোকৰ লগত কিন্তু মত বিনিময় বা কথা পাতিব পৰা নাছিলোঁ কিন্তু কি মৰম আছিলে কি চেনেহ মই সুধিছিলোঁ কিবা কৈছিলে কিবা পাহৰিলোঁ যি নহওক প্রথম যাওঁতে তাৰ অনুভৱটো ভাল লগা নাছিলে ইমান ভিতৰৰ জেগা নামটো শুনিও ভাল লগা নাই কিবা ভাঙি উঠিছে কিন্তু তালৈ গৈ যিদিনা ঘূৰি আহিলোঁ ঘূৰি আহোঁতে ভণ্টিকেইজনীয়ে যিটো মোক মৰম যাচিলে তেওঁলোকৰ চকু পানীও আছিল ওলাইছিলে আৰু তেওঁলোকক দেখি মোৰ চকু পানী ওলাইছিলে যিটো হয়তো মই মাজুলীলৈ যাওঁতেও অনুভৱ হোৱা নাছিলে বা মোৰ নিজৰ চিনাকি কিছুমান জেগালৈ যাওঁতে হোৱা নাছিলে যাৰ লগত বহুত কথা পাতিছিলোঁ তেওঁলোকৰ লগতো মোৰ ইমান মৰম বা ভালপোৱা ভাৱ হোৱা নাছিলে কিন্তু সেই ছোৱালীকেইজনী মুখকেইখন মোৰ আজিও মনত আছে বহুত দীঘল দীঘল চুলি খুব ধুনীয়া স্কিন গালবিলাক ৰঙা ৰঙা আছিলে একদম খুব ধুনীয়া আছিলে ছোৱালীবিলাক তেতিয়া মনটোৱে ভাবিছিলোঁ যে ইয়াৰ পৰা কাৰোবাৰ যদি বিয়া পাতিব পৰা হয় তেতিয়া হয়তো অকণমান সৰু আছিলোঁ সাহস নাছিলে কিন্তু এতিয়া পৰা হয় পাতিল হৈ গ'ল এতিয়া কাৰণ জাতি ধৰ্ম এইবিলাক মোৰ মনত নাই মোক কোনেও বাধাও দিব নোৱাৰে এতিয়া পোৱা হয় কিন্তু বিয়া পাতিলে সঁচা কথা ক'ব গ'লে যি জনগোষ্ঠীয় ছোৱালী বিশেষকৈ মিচিং বা আপোনালোকৰ বড়ো ছোৱালীবিলাকৰ স্কিন ধুনীয়া চুলি ধুনীয়া আমি সদায় আলোচনা কৰোঁ আৰু খুব কৰ্ম বিশেষকৈ কাম কৰে কষ্ট কৰে সেই কথাটো ভাল লাগে আৰু বড়ো জনগোষ্ঠীৰ মানুহখিনিয়ে যথেষ্ট কষ্ট কৰে গতিকে এইখিনি ভাল লগা কথা আৰু আজি সেইকাৰণে মই দৌৰি আহিছোঁ মই কালি ৰাতি মনোজৰ বাইদেউ ফোন কৰোঁতে মই ৰাতি মনোজ মই জানিয়ে গতিকে এটা অনুভৱ যি নহওক এনেকৈ আমি সকলো সদায় এক হৈ জীয়াই থাকিব লাগিব সকলো সদায় এক হৈ জীয়াই থাকিব লাগিব যাতে কোনেও আমাক বিভক্ত কৰিব নোৱাৰিব কোনো লিখিব লাগিব সকলোৱে এনেকৈ মিলি থাকিব লাগিব গতিকে বিহু এটাকে গাওঁ দাদা এটা আপত্তি আমাৰ জাহাজ ফলৰ পৰা বহুত খেল খেলে সময়ৰ খেলবোৰ ইমানেই জটিল জীৱনে কোন মুহূৰ্তত ছন্দ হৈ তৰকিবই নোৱাৰে গতিকে মানুহে মনত ৰখা উচিত জীৱনটো এটা যাত্ৰা নতুন মতেৰে সমাপ্ত নকৰিলে জীৱনৰ ছন্দ হেৰাই যোৱাৰ ভয় থাকে জীৱনৰ ছন্দ হেৰাই যোৱাৰ ভয় থাকে বুজিছেনে নাই নাই নাজানো বাৰু বুজাই কৈছো কথাটো হ'ল সময় সময়ৰ লগত আমি যদি খোজ মিলাই আগবাঢ়িব নোৱাৰোঁ তেতিয়া আমাৰ ছন্দ হেৰাই যায় ছন্দ মানে ৰিদম এই যে টিক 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 ঘড়ীটো যে শব্দ কৰি এটা ৰিদমতে চলিছে কেতিয়াও টিক টিক এনেকৈ নহয় ভাল হোৱা নাই নেকি ঈশ্বৰৰ গান thank you.
Thank you.